স্বাগতম জনাইছোঁ এম ডিজিটেল টেকন'লজিলৈ আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ সৈতে অতি সহজতে আপোনালোকে কম সময়ৰ ভিতৰতে আপোনাৰ মোবাইলৰ যোগেদি আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰিব পাৰিব ইয়াত চাওক প্ৰথমে আপোনালোকক দেখাই দি আছোঁ সঁচাকৈ আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক হ'বনে নাই আপোনালোকক প্ৰথমেই দেখাই দি আছোঁ ইয়াত চাওক তলপিনে আহি যোৱাৰ লগে লগে আধাৰ ডিটেইলছ কেপচন ছাকচেছফুলি ইয়াত দেখাই দিছে ইয়াত চাওক গোটেইখিনি ডিটেইলছ আপোনাৰ আহি যাব যেতিয়াই আপোনাৰ ছাকচেছফুল হৈ যাব

যিটো বেংকৰ পৰা আপোনালোকে একাউণ্ট কৰিছিলে তাত গৈ আপোনালোকে সুধিব যে এইটো বেংক পাঞ্জাৱ নেশ্যনেল বেংক হৈ গৈছে নেকি আৰু ইউনাইটেড বেংকৰ যিসকলৰ হিতাধিকাৰী আছে আপোনালোকে একাউণ্ট খুলিছিলে সেইটো ব্ৰাঞ্চত গৈ আপোনালোকে সুধিলেই তেওঁলোকে কৈ দিব যে হয় পাঞ্জাৱ নেশ্যনেল বেংক হৈ গৈছে আৰু আপোনালোকক এটা আই এফ চি কোড দি দিব তেওঁলোকে আৰু যিসকলৰ আসাম গ্ৰামীণ বিকাশ আৰু ইউনাইটেড বেংক আছিলে সেইসকলৰ পাঞ্জাৱ নেশ্যনেল বেংক হৈ গ'ল আপোনালোকে ডাইৰেক্ট ব্ৰাঞ্চত গৈ সুধিলেই তেওঁলোকে কৈ দিব আৰু যিহেতু আপোনাৰ পাঞ্জাৱ নেশ্যনেল বেংক হৈ গৈছে সেইসকলে আপনার ব্যাংক একাউন্টর আধার কার্ড লিঙ্ক করব অতি সহজতে এক মিনিটের ভিতৰতে আপনার একাউন্ট ডাইরেক্ট আধার কার্ডর সঙ্গে লিঙ্ক হয়ে যাব মানে এই ভিডিওটি স্টেপ বাই দেখাই দিম এই ভিডিও আপনার কারণে বহুতই প্রয়োজনীয় এই ভিডিঅ'টো চালে নিজৰ একাউণ্টটো আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব পাৰিব আৰু আনক কম কৰি দিব পাৰিব আৰু পাঞ্জাৱ নেশ্যনেল বেংক একাউণ্টৰ লগত আপোনাৰ যদি আধাৰ কাৰ্ড লিংক হোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত প্ৰয়োজনীয় ভিডিঅ'টো স্কিপ নকৰিব একেবাৰে শেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ গুগল ক্ৰমবজ'ৰটো অ'পেন কৰি আপোনালোকে টাইপ কৰিব পি এন বি আধাৰ ছেডিং বুলি এনেকৈ টাইপ কৰিব টাইপ কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব ইয়াত চাওক আহি গৈছে অ' টি পি বেচিট আদাৰ ছেডিং পাঞ্জাৱ নেশ্যনেল বেংক এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় লুডিং হ'ব এনেকৈ লুডিং হোৱাৰ পিছতে আপোনালোকে তলপিনে আহি যাব পাঞ্জাৱ নেশ্যনেল বেংকৰ যিটো অফিচিয়েল পেজ আছে সেইটো পেজত আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে তল পিন্ধ আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে আৰু ইয়াত লিখা আছে ক্লিক হিয়াৰ ফৰ অ' টি পি বেচিড আদাৰ চেডিং এনেকৈ লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব ইয়াত চাওক ইয়াত আপোনালোকে একাউণ্ট নম্বৰটো দি দিব ইয়াত ক্লিক কৰি আপোনাৰ একাউণ্ট নম্বৰটো দি দিব আৰু এনেকৈ আপোনালোকে একাউণ্ট নম্বৰটো দিয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে কণ্টিনিউ কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব আৰু কতিনি অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপ আৰু আপোনাৰ একাউণ্টৰ লগত যিটো মোবাইল নম্বৰত লিংক আছে সেই মোবাইল নম্বৰত এটা অ' টি পি যাব সেই অ' টি পিটো আপোনালোকে ইয়াত এণ্টাৰ কৰি দিব চাওক এনেকৈ আহি গৈছে অ' টি পিটো আৰু যিটো অ' টি পি আহিছে সেই অ' টি পিটো আপোনালোকে ইয়াত দি দিব এনেকৈ আপোনালোকে দি দিব আৰু এনেকৈ দিয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে এটা কেপচা কোড শ্ব' হৈছে এই কেপচা কোডটো আপোনাৰ তাত বেলেগ আহিব পাৰে যিটো শ্ব' হৈছে সেইটোৱে আপোনালোকে ইয়াত দি দিব ইয়াত এনেকৈ আপোনালোকৰ ইয়াত তাত যিটো আহিছে সেইটোৱে আপোনালোকে দি দিব ইয়াত চাওক ভেলিড এটা অপশ্যন আহিছে সেইটো আপোনালোকে ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব চাওক আপোনাৰ নাম আহি গৈছে ডেট অফ বাৰ্থটো আহি গৈছে জেণ্ডাৰ আহি গৈছে গোটেইখিনি আপোনাৰ তথ্যখিনি আহি যাব ইয়াত চাওক আপোনালোকে দেখিবলৈ পাইছে ইয়াত আহি যোৱাৰ লগে লগে আপোনালোকে প্ৰচিড ফৰ আধাৰ ভেৰিফিকেশ্যন এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপোনাৰ আধাৰ কাৰ্ডৰ যিটো নম্বৰ আছে সেই নম্বৰটো আপোনালোকে ইয়াত বঢ়াই দিব আৰু এনেকৈ আধাৰ কাৰ্ডৰ নম্বৰটো শুদ্ধকে দিয়াৰ পিছত আপোনালোকে য়েছ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব আৰু কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত আৰু এটা অ' টি পি আহিব সেই অ' টি পিটো আপোনালোকে ইয়াত দি দিব আৰু এনেকৈ অ' টি পিটো দিয়াৰ পিছত আপোনালোকে ভেলিডেট যিটো অপশ্যন আছে সেইটো অপশ্যনত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে অলপ সময় অট কৰাৰ পিছতে ইয়াত চাওক আহি গৈছে আই ছাবমিট মাই আধাৰ নাম্বাৰ আধাৰ নম্বৰ এতিয়া দিছে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰিবলৈ আধাৰ নম্বৰটো দিছে সেই নম্বৰটো ছাবমিট হৈ গৈছে আৰু আপোনালোকে অ'কে অপশ্যনত ক্লিক কৰিব আৰু অ'কে উত্থানত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলপিনে আহিব আহিছোঁ আৰু লগে লগে ইয়াত চাওক আধাৰ ডিটেইলছ কেপচাৰ্ড ছাকচেছফুলি আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড ডাইৰেক্ট ছাকচেছফুলি হৈ গৈছে কাৰণ চাওক লিংকটো হৈ গৈছে আপোনাৰ মোবাইল নম্বৰতো মেছেজ আহি গৈছে আপোনালোকে চাই লওক আৰু ইয়াত চাওক আপোনাৰ নামটো আহি যাব ডেট অফ বাৰ্থ আহি যাব জেণ্ডাৰ আহি যাব আৰু আপোনাৰ ফাদাৰ্চ নেমটো কি ইয়াত আহি যাব আধাৰ কাৰ্ডত যিখিনি তথ্য আছে এড্ৰেছখিনি গোটেইখিনি ইয়াত আহি যাব আপোনালোকে চাব পাৰিব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত চাওক একাউণ্ট নম্বৰ একাউণ্ট নম্বৰটো আহি যাব আৰু ইয়াত ওপৰ পিনে লিখা থাকিব আধাৰ ডিটেইলছ কেপচত ছাকচেছফুলি অৰ্থাৎ আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ ডাইৰেক্ট লিংক হৈ গৈছে আৰু যিসকলৰ আসাম গ্ৰামীণ বিকাশ বেংক আছে আৰু যিসকলৰ ইউনাইটেড বেংক অৱ ইণ্ডিয়া যিসকলৰ ইউনাইটেড বেংকৰ লগত আপোনালোকে একাউণ্ট খুলিছিলে সেইসকলৰ পাঞ্জাৱ নেশ্যনেল বেংক হৈ গ'ল আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰে তেতিয়া হলে ডাইরেক্ট ইয়াত চাক আপোনালোককে নিজেই দেখিবলৈ পাইছে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক হৈ গৈছে অতি সহজতে কোতু নুজোৱা কৈ গৰদ বইয়ে আপোনাৰ মোবাইলৰ জগেদি এনেকে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিব পাৰিব আৰু যদি আপোনালোকে এতিয়াও আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰা নাই এনেকে অতি সহজতে আপোনালোকে লিংক কৰক মই যেনেকে দেখাই দিছো তেনেকে যদি আপোনালোক লিংক কৰে তেতিয়া হলে লগে লগে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক হৈ যাব